নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আজি এই ভিডিঅ'ৰ জৰিয়তে বি টি আৰৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকত পদৰ সংখ্যা কিমান থাকিব কিমান ওলাব পাৰে সেইটো বিষয়ে আলোচনা কৰি বিচাৰিছোঁ প্ৰত্যেকে সহযোগ কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব অসমত যেনেকৈ পাঁচ হাজাৰ পদৰ কাৰণে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে বিজ্ঞাপন মুকলি কৰি দিছিল ঠিক সেই সময়তে কিছুদিন পিছত বি টি আৰতো নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে বাৰশ পদৰ কাৰণে বিজ্ঞাপন মুকলি কৰি দিছিল আৰু যিটোৱে বি টি আৰৰ যিসকল টেট পাছ কৰা প্ৰাৰ্থী আছে সেইসকল প্ৰাৰ্থীৰ কাৰণে এটা আশাৰ ডেঙনি কঢ়িয়াই আনিছে আৰু এইটো বহুত বেছি ভাল খবৰ বুলি ক'ব লাগিব এতিয়া মেইন কথাটো হ'ল যে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক অসমীয়া মিডিয়ামৰে হওক বড়ো মিডিয়ামৰে হওক কিমান পদ থাকিব এইটো বিষয় কিন্তু এতিয়া স্পষ্ট হোৱা নাই যিহেতু বি টি আৰ চৰকাৰে নাইনটিনৰ যিটো সমস্যা হৈ আছে বি টি আৰত ল'ৰা ছিক্স মান্থৰ এইসকলকো ৰেগুলাৰাইজ কৰিম বুলি কৈ আহি আছে যদিহে তেওঁলোককো এই বাৰশ পদৰ পৰা ৰেগুলাৰাইজ কৰা হয় তেতিয়াহ'লে এই যিসকল ফ্ৰেছ ৰিক্ৰুইটমেণ্ট অৰ্থাৎ নিবনুৱ নতুনকৈ টেট পাছ কৰা প্ৰাৰ্থীসকল যিয়ে মানে কি যেতিয়ালৈকে নিযুক্তি পোৱা নাই সেইসকল প্ৰাৰ্থীৰ কাৰণে পদ কিমান থাকিব এইটো বিষয়ে কিন্তু এতিয়া প্ৰাৰ্থীসকলৰ মাজত মজত পৰিছে ইতিমধ্যে নিম্ন প্ৰাথমিকৰ ভেৰিফিকেশ্যন আৰম্ভ হৈছে আৰু ষোল্ল তাৰিখলৈকে যদিও চলিছিল কিন্তু ইলেকশ্যনৰ কাৰণে পিছুৱাই দিয়া হ'ল আৰু উচ্চ প্ৰাথমিকৰ চলোৱা নাই তথাপিতো যিহেতু ভেৰিফিকেশ্যন কাম আৰম্ভ হৈছে কিন্তু পদৰ সংখ্যা এতিয়াও জানিব পৰা হোৱা নাই এতিয়া নাইণ্টি নাইনকো যদি দিয়ে ছিক্স মন্থকো যদি দিয়ে তেতিয়াহ'লে এই যিসকল টেট পাছ কৰা প্ৰাৰ্থী নিযুক্তি নোপোৱাকৈ আছে তেওঁলোকৰ কাৰণে পদ কিমান থাকিব এইটো বিষয় এতিয়া কিন্তু খুব গুৰুত্বপূৰ্ণ হৈ পৰিছে যদিহে অনলি বাৰশ পদ থাকে এছ আই ইউ যিখিনি হৈ আহি আহিছে এই এছ আই ইউৰ বাৰশ পদৰ যদি সকলোকে দিয়া হয় তেতিয়াহ'লে এই যি নতুনকৈ মানে কি টেট পাছ কৰা নিযুক্তি নোপোৱা এইসকল প্ৰাৰ্থীৰ পদ বহুত সংখ্যক কমকৈ থাকিব নেকি বা নাইণ্টি টেনক বেছিকৈ দিব নেকি বা ছিক্স মান্থকো বেছিকৈ দিব নেকি এতিয়া এইটো বিষয় মানে খুব গুৰুত্বপূৰ্ণ হৈ পৰিছে এতিয়ালৈকে ক'ত কিমান পথ থাকিব সেইটোও কিন্তু এতিয়ালৈকে প্ৰকাশ হোৱা নাই প্ৰাৰ্থীসকলে আবেদনো কৰিছে কিন্তু কোনখন ডিষ্ট্ৰিকত কিমান থাকিব বা নিম্ন প্ৰাথমিকত কিমান থাকিব উচ্চ প্ৰাথমিকত কিমান থাকিব তাৰপিছত আপোনাৰ অসমীয়া মিডিয়ামত কিমান থাকিব বড়ো মিডিয়ামত কিমান থাকিব যদিহে নাইণ্টি নাইনক দিয়ে বা ছিক্স মান্থক দিয়ে তেতিয়াহ'লে ছিক্স মান্থক কিমান দিব নাইণ্টি নাইনক কিমান দিব এইটো বিষয়ে কিন্তু কোনো ধৰণৰ এতিয়া স্পষ্ট খবৰ আমি পোৱা নাই যিটোৱে নেকি যিসকল মানে টেট পাছ কৰা প্ৰাৰ্থী নিযুক্তি নোপোৱাকৈ আছে তেওঁলোকক কিন্তু হতাশ কৰি তুলিছে কিয়নো যিহেতু টেট পাছ কৰা প্ৰাৰ্থীয়েও আছে ইয়াত বি টি আৰত কোনো পদৰ সংখ্যা কম বাৰশ যদি অনলি টেট পাছ কৰা প্ৰাৰ্থীখিনিকে দিলেহেঁতেন তেতিয়াহ'লে কিন্তু বাৰশ পদো গতিকে কম নাছিল কিন্তু ইয়াৰে যদি ছিক্স মান্থকো দিয়ে বা নাইণ্টি নাইনকো দিয়ে তেতিয়াহ'লে কিন্তু পদৰ সংখ্যা কমি আহিব নাইণ্টি নাইনেও কিছু পৰিমাণে পাব বা ছিক্স মান্থো কিছুমানে পাব আৰু টেট পাছ কৰা প্ৰাৰ্থীসকল যিসকলে নিযুক্তি পোৱা নাই সেইসকলো কিছু পৰিমাণে কিন্তু কাট অফটো তেতিয়া বহুত যাব আৰু যি আশাৰে ৰৈ আছিল টেট পাছ কৰা প্ৰাৰ্থীসকল বা নিযুক্তি পাম বুলি বা বি টি আৰত এটা স্পেচিয়েল সুবিধা যিহেতু পোৱা হয় সেই আশাটো কিন্তু কিছু পৰি ম্লান পৰিব প্ৰাৰ্থী যথেষ্ট আছে কিন্তু পদৰ সংখ্যা যথেষ্ট কম এতিয়া চৰকাৰে কি বিবেচনা কৰে সেইটোৰ ওপৰত বহুত বেছি ডিপেণ্ড কৰিব আৰু নিযুক্তি নোপোৱাসকলক কি কৰিব সেইটো নিযুক্তিৰ পিছত লক্ষণীয় হ'ব কিন্তু কথাটো হ'ল যিহেতু ইয়াৰে বি টি আৰ বহু বছৰ ধৰি টেট নিযুক্তি হোৱা নাই কিন্তু আশা কৰিব পাৰি যে চৰকাৰ এইটোৰ ওপৰত সুদৃষ্টিৰে চাব আৰু ভোটসম্পদ মুকলি কৰি দিব গতিকে প্ৰাৰ্থীসকলে কিছু অপেক্ষা কৰক যিহেতু ভেৰিফিকেশ্যন মানে এতিয়া বন্ধ হৈ থাকে ইলেকশ্যনৰ কাৰণে আৰু উচ্চ প্ৰাথমিকৰো চলোৱা নাই গতিকে সময়ত কি হয় সেইটো নিশ্চয় গম পোৱা যাব কিন্তু আশাবাদী চৰকাৰে এইটোৰ ওপৰত গুৰুত্ব দিয়ক যে পদৰ সংখ্যা যথেষ্ট কম কিন্তু প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট বেছি গতিকে তেনেক্ষেত্ৰত যদি সকলো মেক্সিমাম চাকৰিটো পায় তেতিয়াহ'লে বহুত বেছি মানে ভাল হ'লহেঁতেন বা প্ৰাৰ্থীসকলৰ সপোন পূৰণ হ'লহেঁতেন কিন্তু এতিয়া বি টি আৰ চৰকাৰে কি কৰে সেইটোৰ ওপৰত বহুত বেছি ডিপেণ্ড কৰিব ইফালে অসমতো যি পাঁচ হাজাৰ পদ যি মুকলি কৰি দিছিল বিজ্ঞাপনৰ কাৰণে তাৰেও কিন্তু ভেৰিফিকেশ্যন চলোৱা নাই গতিকে নিযুক্তি কেতিয়া হ'ব সেইটোৰ ওপৰতো বহুত বেছি ডিপেণ্ড কৰিব বা এতিয়া বি টি আৰতে নিযুক্তি আগতে হয় নে অসমতে আগতে হয় সেইটোও ডিপেণ্ড কৰিব অভাৰলেপিঙৰ বিষয়টো হোৱাৰ সম্ভাৱনা আছে গতিকে চৰকাৰে ভালদৰে গুৰুত্ব দিয়ক যাতে কোনেও লৈ যাবলগীয়া নহয় আৰু প্ৰাৰ্থীসকলে যিটো ভাবি আছে যে বি টি আৰত কিমান পথ এতিয়ালৈকে সেইটো কোনেও ক'ব নোৱাৰে সঠিককৈ হয়তো যদি নাইনটি টেনকো দিয়ে ছিক্স মান্থকো দিয়ে বা আৰু এই নাই টেথ পাছ কৰা প্ৰাৰ্থীসকলকো দিয়ে তেতিয়াহ'লে হয়তো ছয়শমান পদ থাকিব পাৰে অসমীয়া মিডিয়ামৰ কাৰণে গতিকে ছয়শ পাঁচশমান পদ থাকিব পাৰে আৰু যদি সাতশমান পদ দিয়ে বড়ো মিনিয়াম অসমীয়া মিডিয়াম মিলি তেতিয়াহ'লে কিন্তু আৰু খুব কম পথ থাকিব অসম মিডিয়ামৰ কাৰণে গতিকে সেইটো সময়ত লক্ষণীয় হ'ব গতিকে সময়লৈ অপেক্ষা কৰক আৰু এইটোৰ ওপৰত যি যিদিনা আমি সঠিককৈ ৰিজাল্ট পাম বা খবৰ পাম আপোনালোক নিশ্চয় যাম তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু ভিডিঅ' শ্বেয়াৰ দিয়ক আৰু বহুতেই সুধি আছে কিবা ইনফৰ্মেশ্যন পাইছোঁ নেকি এইটোৰ ওপৰত কিন্তু এতিয়ালৈকে পোৱা নাই গতিকে সময়লৈ অপেক্ষা কৰক ধন্যবাদ জয় অসম